বগা কোহালিগাঁৱত এখন অসমীয়া ভাওনা অনুষ্ঠিত কৰা হৈছিল সমুদ্ৰ মন্থন বুলি, আৰু তাত মোক এটি ভাও দিয়া হৈছিল মোহিনী চৰিত্ৰটো, আৰু সেই চৰিত্ৰটো মই ৰূপায়ণ কৰিলোঁ। তাৰ পাঁচদিনাখনৰ পৰা যোৱাকালিৰ পৰা এটা ভিডিঅ' ভাইৰেল হৈ আছে। ভিডিঅ'টো আচলতে ময়ো চাইছোঁ, ভিডিঅ'টো দেখাত খুব বেয়া হৈছে আৰু কিছুমান ভুল মানে মোৰ নিজৰ হোৱা নিচিনা লাগিছে, কৰিছোঁ বাৰু। কিন্তু তাৰ মাজতে এটা কথা কওঁ যে যোনটো অসুৰক যোনটো চুমা খোৱা নিচিনা লাগিছে, সেই চুমা খোৱাটো আচলতে চুমা খোৱা নাছিলে। ভিডিঅ' এংগলটোৰ পৰা অলপ বেলেগ দেখা গৈছে যে যেতিয়া মই সৰুৰ পৰা গাঁৱতে ডাঙৰ হোৱা, ভাওনাৰ লগত মই ওতঃপ্ৰোতভাৱে জড়িত নহয় যদিও ভাওনাৰ সংস্কৃতি মই বুজি পাওঁ আৰু সেই ভক্তিভাৱো মোৰ আছে। আৰু কেতিয়াবা সময় সুবিধা পালে ৰাইজৰ মনোৰঞ্জনৰ কাৰণে হওক বা ৰাইজৰ দাবীত এপাক ওলাওঁ, কিন্তু ইমান গভীৰতালৈ এতিয়ালৈকে যোৱা নাই। সেই দৃশ্যাংশত যেতিয়া দেখিছিলোঁ, আমি সৰুতে দেখিছিলোঁ যে আমাৰ ইয়াত মোহিনী যেতিয়া ওলায় সমুদ্ৰ মন্থনৰ পিছত, যেতিয়া দেৱতা আৰু অসুৰৰ মাজত যেতিয়া কাজিয়া লাগে, সেই কাজিয়াখন হেৰি কৰিবৰ কাৰণে, দেৱতাক অমৃত খোৱাবৰ কাৰণে বিষ্ণুৱে মোহিনী অৱতাৰ লয়, মোহিনী ৰূপ লয়। আৰু তেতিয়া মানে আমাৰ হয় কি, মোহিনীৰ লয়লাসটো অলপ বেছিকৈ হয়, বাট আমাৰ তৌঘিনিত এনেকৈ বাজনাখন আছে, তাতে নাচে, সৰুৰ পৰা মই দেখি আহিছোঁ। আৰু তেনেকৈ সেইদিনাখন নাচিলোঁ, নাচাৰ পৰিচালক মহোদয়ে মানে ক'লে যে যেতিয়া দেৱতাই অমৃতৰ কলহ দিবলৈ অমান্য কৰে, মোহিনী হাতত দিবলৈ অমান্য কৰে, তেতিয়া কাণে কাণে কিবা এটা ক'ব দিলে, যিটো প্ৰেম প্ৰস্তাৱ হ'ব পাৰে যাতে দেৱতাৰ অসুৰৰ মন বিচলিত হৈ মোহিনী কলহটো যাতে দি দিয়ে। আৰু সেই মই আচলতে এনেকৈ নাচি থাকোঁতে ইমান হেৰি নহয় ন, মই কাণে কাণে কথা কওঁতে সেইটো মানে চুম্বনৰ দৃশ্যৰ নিচিনাই লাগিছে। কিন্তু মই মনৰ পৰা কওঁ সকলো ৰাইজক যে ভাওনা সংস্কৃতি অপমান কৰা মোৰ ধৃষ্টতা নাই, যিহেতু মোৰ নতুন এই সাংস্কৃতিক পথাৰত নতুন, আৰু যিসকল লোকে এতিয়াও দিনীয়া ৰাতিয়ে কষ্ট কৰি আছে ভাওনা সংস্কৃতি জীয়াই ৰাখিবৰ কাৰণে, আৰু সেই মানুহখিনিক কেতিয়াও মই মানে আঘাত দিবৰ কাৰণে, আঘাত দিয়াৰ মোৰ ধৃষ্টতাই নাই। গতিকে আপোনালোকে ভুলকৈ বুজি নল'ব, সেই দৃশ্যাংশটো চুম্বনৰ নহয়, সেইটো কাণে কাণে কথা কোৱাহে আছিল। আৰু খালি এটা অতিৰঞ্জিত হ'ল, সেইটো মানে আৰু নাচি থাকোঁতে ৰাইজৰ যেতিয়া ৰাইজৰ মানে উৎসাহ উল্লাসৰ মাজেদি নাচি থাকোঁতে মই কিছুমান মানে মই নিজে দেখিছোঁ ভিডিঅ'টোত, সেই মোৰ গম মানে ক'ব নোৱাৰাকৈ মানে ফ্লাইং কিছুমান নিচিনা এনেও দিছোঁ, সেইটো দিব নালাগে আচলতে, সেইটো মোৰ ভুল হৈছে। মই ৰাইজৰ ওচৰত মই তেওঁ মানে ক্ষমা প্ৰাৰ্থী আৰু মই মানিও লৈছোঁ এইটো ভুল হৈছে, কেতিয়াও কৰিব নালাগে। ভাওনাত ইমান অভিজ্ঞতা মোৰ নাই, কিন্তু ভৱিষ্যতে আপোনাক কথা দিলোঁ যে এই ভুল হৈছে বুলি মই ভাওনা সংস্কৃতিৰ পৰা আঁতৰি নাহোঁ মই অসমীয়া ল'ৰা হিচাপে, কিন্তু ভৱিষ্যতে ভালকৈ শিকি বুজি সাৱধান হৈ ভালকৈ শিকিম, ৰাইজে শিকাই বুজাই ল'ব যাতে এনেকৈ ভাওনা কৰিব যাতে আপোনালোকে যেনেকৈ আজি গালি পাৰিছে কাইলৈ নিজে শলাগ লয় তেনেকৈ সিজে শিকাই বুজাই ল'ব, সেইখিনিও ক'ব বিচাৰিছোঁ। যদি কেউ এজন ব্যক্তি নহয় এটা অনুষ্ঠানলৈ পৰিণত হৈছে, তেওঁ গ্ৰাম্যাঞ্চলৰ প্ৰতিঘৰ গৃহস্থৰ ঘৰত দেখা পোৱা যায়, অ' জিন জিন বুলি ক'লে আপোনাকে চিনি পায়, তেনে এটি মুহূৰ্ততে পুনৰবাৰ আপোনাক সুধিছোঁ, প্ৰকৃততে ইয়াৰ সমীচীন হ'ল জানো? একদম নাই হোৱা, মই সেইকাৰণে ক'লোঁ, খালি মানে যোনখিনি মুকুতাক মৰা আছিলে সেইখিনি সমীচীন হোৱা নাই, এইটো কৰিব নালাগে। আৰু আচলতে ৰাইজে মোক বেয়া পাইছে, কিয়, ৰাইজে মোক ভাল পায়, আচলতে মৰম কৰে ৰাইজে মোক ভাল পায়, আৰু ঘৰৰ ল'ৰাটো বেয়া হোৱাটো কোনো নিবিচাৰে। আজি মোক কিবা এটা ভুল হ'লে দেউতাই গালি পাৰে, মায়ে মোক গালি পাৰে, তেনেকৈ ৰাইজেও সেই ৰাইজে মোক মৰম কৰে, সেইকাৰণে আজি বেয়াৰ ভুলটো দেখি গালিও পাৰিছে, আৰু সৰু ভৱিষ্যতে সেইটো ভুল নহয়। আৰু মই সেইকাৰণে ৰাইজৰ ওপৰতে পেলাইছোঁ যে সৰু ভৱিষ্যতে ভালকৈ প্ৰশিক্ষণ লৈ ভালকৈ তাৰ গুৰুত্বৰ বুজি ভালকৈ সেই ৰাইজে শলাগ লোৱাকৈ ভৱিষ্যতে বহুৱালী নহয় আমাৰ সেই নৃত্যটোৰ ওপৰত মই আপোনাৰ আগত মানে আগতেও কৈছোঁ, সেই নৃত্য আমাৰ মানে